Hello! Hi, this is Saitokam. গৈ আছো পাকঘৰলৈ মাংস বনাবলৈ আৰু ভাত খাবলৈ এয়া মই পাকঘৰলৈ আহি আছো আজি ৰাতি সাজ কেনেদৰে তৈয়াৰ কৰিম যোগাৰ কৰিম দেখিছে আমাৰ ঘৰত কি আছে এটা বস্তু দেখাই লওঁ মানে কি আছে সেইটো কোৱা নাই আমাৰ ঘৰত দুটা বেলেগ বেলেগ বস্তু বনোৱা আছে এটো হয়তো চাকে বে বমটো সব ঘৰতে আছে আপুনি দেখিছে এটো বম এটা সিলিন্ডাৰ বম কথা কৈছে আৰু এটো এখন বাৰ্না কিন্তু তাৰ লগতে আৰু এটা একদম অত্যাধুনিক বস্তু আছে মানে একদম হাজাৰ হাজাৰ বছৰ পুৰণি এটা বস্তু গাইজ কি জানেনে এইটো মাল মানে কুৰা জুই আৰু জুই কোৱা মই এতিয়া জ্বলাবলৈ ষ্টাৰ্ট কৰিম আৰু কেৰাহীত ইয়াত মাংসৰ লগত মজাকে বনাম আপোনালোকে চাই যাব ভিডিঅ'টো আৰু লেটলি মই এতিয়া জুই চলাটো বিচাৰি লওঁ জুই চলাটো ক'ত আছে Hello guys, আপোনালোকে মাত্ৰ চাই যাওক জুইশালত মাংস কিদৰে বনাম জুই চলাটো এয়া মই মোৰ মিছেছ দেখিছে ৰেডি হৈছে বৰ্তমান আৰু মই বৰ্তমান জুই চলাটো আপোনালোকে দেখিছে জুই চলাটো এতিয়া জ্বলাম কেনেকৈ একদম ধুনীয়াকৈ জ্বলাব লাগিব জ্বলোৱাৰ পিছত এতিয়া খেৰ কেইডালমান লাগিব তাৰ পৰা জুই কোৱা ধৰি ইয়াত ডক ডককৈ জ্বলি যাব আৰু বনাবলৈ গোটেই বস্তুবিলাক এতিয়া মই ৰেডি কৰি লওঁ আপোনালোক অকণমান সময় আপোনালোকে দেখিছে জুইকুৰা কেনেদৰে জ্বলাইছোঁ আগত এটা দীঘল ফুচুঙা আছিলে ফুচুঙাটো ফুৱাই দিছোঁ গাইজ দেখিছে জুইকুৰা হৈ গ'ল পুৰা ধুনীয়াকৈ হৈ গ'ল জুইকুৰা এতিয়া মকমককৈ জ্বলিব যিহেতু জুইকুৰা আজিৰ দিনত জ্বলাবলৈ ভাল খৰি থাকিলেও বা কৰি থাকিলেও কেলে আপোনালোকে জানে ধান খেৰ আছে একদম ধৰিবলৈ বেলেগ ভাল লগতে ফুচুঙা এটা থাকিব লাগে দেখিছে ফুৱাই দিছোঁ কি ধুনীয়া মানে আগৰ দিনত মানুহৰ জুহাল আছিলে ঠাণ্ডা কালি জুহালৰ যি জুতি লৈ মানে মজা লাগে জুহালত বহাৰ আমেজটো এইবিলাক কাকো নুমাই গ'ল ফুৱাই দিছোঁ দেখিছে জ্বলি গ'ল বাঁহ খৰি দি দিছোঁ এতিয়া যিহেতু জেওৰাবিলাক পথাৰ উঠাই অনা হৈছে আপোনালোকে চাই যাওক কি মজা লাগিছে মানে জুহালত জুই ফুৱাই থকাৰ আমেজটো বেলেগ ৱাও এতিয়া জুই জকমকাই জ্বলিব কাঠ খৰি দি দিম বাঁহ খৰি দি দিছোঁ একদম জুহালত এই পুমহীয়াৰ মানে এতিয়াতো একদম এইকেইদিন আৰু একদম জুহালত বহাৰ মজাটো বেলেগ জুতিটো বেলেগেই পাকঘৰ অকণমান থাকিব লাগে নৱাৰ থাকিব লাগে বা পাছফালে মানুহৰ ঘৰত নৰাই হওক বা পাকঘৰ এটুকুৰা চব মানুহৰ ঘৰতে থাকে দেখে যে তাত এখন জুহাল থাকে আজিকালি প্ৰায় জুহালটো উঠি গৈছে মানুহৰ কিন্তু জুই ফুৰোৱা এটা নিচাও বেলেগ আৰু জুই কিনাৰত বহি থাকিলে আমি সৰুৰ পৰাই জানো যে উঠি যাবলৈ মন নাযায় চ' ফ্ৰেণ্ডছ আপোনালোকে চাই থাকক কেনেকৈ প্ৰথমৰ পৰা ৰেডি কৰিছোঁ অসমীয়া গাঁৱৰ সমাজৰ যিটো পৰম্পৰা বা জুইশাল এখনত মানে জুইৰ পৰা আমি জ্বলাই কেনেদৰে মাংস ৰান্ধিবলৈ এটা মানে পৰিৱেশ তৈয়াৰ কৰিছোঁ আপোনালোকে মাত্ৰ চাই যাওক গাইজ মাত্ৰ চাই থাকিব চাই যাওক ৱাও জুই জ্বলিলে যেতিয়া এতিয়া ৰ'বলৈতো সময় নাই আৰু একদম জুইত মাংস ভাজিবলৈ কেৰাহীখন একদম ধুনীয়াকৈ বহাই দিছোঁ টাইটকৈ বহিলে না চাই লৈছোঁ মাংস বহুত একালমান আছে নহয় গতিকে টাইটকৈ বহিছে নাই চাই লৈছোঁ চব্জি শাক দেখিছে মানুহজনীয়ে কি আছে আকৌ কৈ দিয়াচোন ৰাইজক এয়া দেখিছে ওলকবি আৰু আলু আছে এয়া জীয়া নহৰু পাত আছে এয়া মাংস আছে লোকেল মাংস আৰু এয়া হৈছে জলকীয়া কি আছে এইবিলাক দেখিছে নাই জলকীয়া দেখিছে পিঁয়াজ দেখিছে এয়া তেল গোটাই দিছে এয়া দিছে হালধি গোটাই দিছে আৰু নিমখ গোটাই দিবলৈ আছে এটলিষ্ট কেৰাহীখন একদম পূৰা মানে এতিয়া গৰম হ'ব লাগিব চেও চেও মাছ ভাজিব লাগিব মাছ আছে মাংস আছে চব ভাজি আজি জুতি বুদ্ধিৰে সাজ খাব লাগিব জুই জ্বলি গ'ল কাঠ খৰি আছে দেখিছে নাই এইবোৰ টঙনা খৰি আনি থৈছোঁ হাবিৰ পৰা ফালি আনি থৈছোঁ দিনত বাঘ ওলাই বাঘল যাবলৈ ভয় লাগে কিন্তু তথাপি হাবিলৈ গৈ লৈ আহিছোঁ একদম দেখিছা নাই গাইজ একদম দেখিছা নাই গাইজ জুই জ্বলি গৈছে আৰু জ্বলি থাকিব কেৰাহী একদম গৰম হ'ব লাগিব একদম মজা হ'ব মানে তেল তুল চব আনি দিছে দেখিছে নাই একদম চব ৰেডি হৈ আছে মানে এইটো নিমখ এইটো পুনৰ দেখাইছোঁ এইখিনি ওলকবি আৰু আলু এইটো হৈছে লোকেল চিকেন আৰু সেইটো হৈছে দেখিছে আপোনালোকে হালধি আৰু এইটো হৈছে মিঠাতেল আৰু গাইজ ৰেডি হ'ব এতিয়া কেৰাহী জ্বলি আছে যিহেতু অসমীয়াৰ বাপতি সাহোন জুইকুৰাও একদম দপদপাই জ্বলিছে এতিয়া জুহালত
বহি লৈ মাংস ভাজি ঠিকছে একাহি খাই আৰু ৰাতিলৈ শুই যাম আপোনালোকে মাত্ৰ চাই থাকক কেনেকৈ তৈয়াৰ কৰি আছোঁ বস্তুবিলাক আৰু অসমীয়া আপুৰুগীয়া জীৱনৰ যিবিলাক সম্পদ সেই সম্পদবিলাকৰ লগত আমি কেনেদৰে দৈনন্দিন জীৱন নিৰ্বাহ কৰি আছোঁ চ' গাইজ চাই থাকিব আপোনালোকে চাই থাকক মই শেষলৈকে আপোনালোকক দেখাই হেল্ল' গাইজ এতিয়া ৰেডি হৈ গ'ল কেৰাহীত এতিয়া তেল দিব লাগিব কেৰাহী গৰম হৈ গ'ল আপুনি দেখিছে কেৰাহীখন গৰম হৈ গ'ল চাই পেনে একদম কেৰাহী গৰম হৈ গ'ল এতিয়া তেল ঢালিম তাৰপৰা মাংস চেও ফ্ৰাই হ'ব এতিয়া তেলটো দি দিছোঁ গাইজ তেল কিমান দিছোঁ ৱাও চাব লাগিব তেলটো কিমান দিছোঁ যিহেতু বেছি তেল হ'লেও বেয়া যিকোনো বস্তুত এতিয়া মই চাই লওঁ তেলটো ৱাও তেল হৈছে যথেষ্ট তেল হৈছে হ'ব গাইজ তেলটো গৰম হ'ব লাগিব এতিয়া আৰু জুইকুৰা দপদপাই জ্বলাই দিব লাগিব প্ৰথম অৱস্থাত আৰু দপদপাই জ্বলাই দিয়াৰ পিছত শেষত যেতিয়া মানে ভাপত বস্তু এটা খালে যেনেকৈ মজা লাগে ন মাংসৰ বনোৱা ষ্টাইলবিলাক আছে কিন্তু সা সঁজুলিবিলাক থাকিলে বনাই ভাল লাগে চ' ফ্ৰেণ্ডছ এতিয়া জুইকুৰা ঠাই জ্বলিছে আপোনালোকে চাই গৈ থাকক তাৰপিছত চ' গাইজ প্ৰথমে বস্তু এটা পেলাই চালোঁ ওলকবি এটুকুৰা যে আৱাজটো কেনেকৈ ওলালে তেল পূৰা মানে গৰম হৈ গ'ল এতিয়া দি দিব লাগিব মাংসটো এতিয়া দি দিছোঁ চ' গাইজ মাংসটো দি দিম এতিয়া ধুনীয়াকৈ জুইত বনাই খোৱাৰ মজাটো বেলেগ দেখিছে ৱাও জুইত বনাই খোৱাৰ মজাটো বেলেগ জুইৰ সোৱাদটোৱে বেলেগ ভাত সাজৰ যিহেতু আজিকালি চব কাৰেণ্টতে হয় শক্তি বোলা বস্তুটো নাথাকেই গতিকে মই আজৰি সময় পালে এনেদৰে জুইত বনাবলৈ চেষ্টা কৰোঁ আগতে আমি যেতিয়া পুহমহীয়া আছিলোঁ পুহমহীয়া মানে আমাৰ এনেকুৱা লাগিছিলে যে পুহমহীয়া আমি মানে শীতৰ প্ৰকোপৰ পৰা হাত সাৰিবলৈ আমি জুইশালিৰ ওচৰত কিতাপ পঢ়িছিলোঁ কম্বল এখন লৈ জুইশালিতে আমি ভাত খাইছিলোঁ গতিকে জুইকুৰা হৈছে শীতৰ এই জুইকুৰা গাঁৱৰ এখন মানে জীয়া ছবি আৰু সেই ছবিখনৰ লগত মানে বহুত সম্পৰ্ক লুকাইছে চ' ফ্ৰেণ্ডছ দেখিছে এতিয়া মাংসটো একদম ধুনীয়াকৈ তেলত অলপমান দেৰি ভাজিম ৱাও দেখিছে আমি মানুহ দুটা ঘৰখনত দুটাই খাওঁ মাংস গতিকে বৰ বিশেষ মাংস নানো আৰু যিকোনো এটা বস্তুটো অতিমাত্ৰাও বেয়া মানে আৰু সেইকাৰণে কমকৈ যিকোনো এটা বস্তু খালে ভাল খাওঁ কেতিয়াবা পিকনিকে বৰ বেছিও মাংস খাব নোৱাৰোঁ কিন্তু বনাই ভাল পাওঁ ফ্ৰেণ্ডছ দেখিছে এইটো মাংসটো লৰাই আছোঁ এতিয়া মাংসটো দেখিছে লৰাই আছোঁ একদম ধুনীয়াকৈ লৰাই আছোঁ দেখিছে মাংসটো লৰাই আছোঁ একদম ধুনীয়াকৈ ভাজিব লাগিব খাব লাগিব দেখিছে তেলত পূৰা ভাজি আছোঁ ইয়াক এতিয়া মই কৰিম কি মাংসটো পূৰা উতলাই দেখিছে একদম ধুনীয়া হৈছে এতিয়া ইয়াত মানে মছলাখিনি চব দি দিছোঁ দেখিছে চব মছলা জলকীয়া মছলা চব দি দিছোঁ একদম মানে মছলাটো ধুনীয়াকৈ সানি খাব লাগিব এতিয়া যিহেতু মাংসটো ভাজ খাইছে দেখিছে একদম ধুনীয়াকৈ মছলা জলকীয়া চব দি দিছোঁ খাই কি টেষ্ট লাগিব মানে ভাবি পোৱা নাই কিন্তু মজা লাগিব যেন লাগিছে দেই আৰু জুইত বনোৱা যিকোনো বস্তু খাই মজা লাগে ফ্ৰেণ্ডছ আৰু গতিকে এতিয়া মই দি দিলোঁ মছলাটো অলপমান দেৰি মানে লৰাই দিছোঁ মাংসটোৰ লগত যিহেতু ভাজ খাবলৈ জুই দেখিছে নাই কেনেকুৱা দি দিছোঁ একদম চাৰি পেনে বম দিয়াতে দি দিছোঁ মানে এনেকুৱা জুইত বহি থকা মজাই বেলেগ ঠাণ্ডা অনুভৱেই নহয় বেলেগ চ' ফ্ৰেণ্ডছ বনাই আছোঁ ৰেডি এতিয়া মছলাটো যিহেতু ভাজি আছিলোঁ এতিয়া মই লৈ আহিছোঁ দেখিছে ওলকবি আৰু আলুটো দি দিছোঁ আজি অলপমান বেলেগ এটা ষ্টাইলত বনাই চাইছোঁ ওলকবি আৰু আলুটো ইয়াত দি দিছোঁ চব মাংসৰ ওপৰত দি দিছোঁ দেখিছে এতিয়া টেষ্ট কেনেকুৱা হ'ব এতিয়া ইয়াক লৰাই দিছোঁ মানে তেলটো লাগি ধৰিবলৈ দেখিছে আপুনি আজি কিন্তু আন্ধাৰ হৈ আছে যিহেতু জুইত বনাইছোঁ মানে লাইটটো দেখিছে লাইটটো সদায় গেছটোৰ ওপৰত আছে মানে গতিকে চ' ফ্ৰেণ্ডছ মানে ইমান দূৰ নাপায়হি জুই পোহৰতে আপোনালোকে ভিডিঅ'টো দেখিছে নাই দেখা মই গম পোৱা নাই কিন্তু বনাই আছে এতিয়া লৰাই দিছোঁ আপোনালোকে তেলটো মছলা চব দি দিলোঁ একদম ধুনীয়াকৈ একদম ধুনীয়াকৈ বনাইছোঁ মাংসটো ৱাও কি ফেণ্টাষ্টিক গন্ধ এটা মাৰিছে যিহেতু ইয়াত মান ধনিয়া পাত মোৰ ফেভৰিট হয় আৰু দুটামান বস্তু দিছোঁ মানে যিকেইটা পাত মানে আপুৰুগীয়া এতিয়া
বৰ বেছি নহয় নিমখটো দিছোঁ মানে দেখিছে কম পৰিমাণে নিমখটো দিছোঁ মানে নিমখ বৰ বেছি হ'লে খাই ভাল নালাগে গতিকে নিমখটো লৈও খাব পাৰি গতিকে নিমখটো সিমানটো পৰিমাণেই দিলোঁ নিমখৰ লগতে মই লগালগ আপোনালোকক দেখাওঁ যে নিমখৰ লগতে লগালগ মই হালধি 1 চামুচ দি দিছোঁ হালধি 1 চামুচ দি দিলোঁ গাঁৱৰ হালধিবিলাক ৰং ধৰে আজিকালি টাউনৰ দোকানৰ পৰা যিবিলাক হালধি যে আমি কিনি আনো সেইবিলাক মানে বৰ ৰং চং নধৰে সিমান গতিকে হালধিটো প্ৰায় অকণমান মই বেছি দিওঁ ৰং ধৰিবলৈ এতিয়া মই লৰাই দিছোঁ আপোনালোকে দেখিছে লৰাই দিছোঁ একদম ধুনীয়াকৈ লৰাই দিছোঁ তৃপ্তি হ'ব যেন লাগিছে মানে ওলকবিৰ লগত লোকেল চিকেন আৰু কেনেকুৱা হ'ব ভাবকচোন তাতে আলুটো ডাঙৰ ডাঙৰকৈ কাটি দিব লাগে মজা লাগিব মানে আজি হয়তো ইয়াত শেষত এটা বস্তু দিম মানে যিটো দিলে ইয়াৰ সোৱাদ মানে অত্যন্ত তৃপ্তি হয় মানে মই আপোনালোকক কৈ দিম কি বস্তু দিম মানে যিহেতু গোটেই মাংস আলু ফাইনেলি ৰেডি হৈ গ'ল ভাত খোৱাটো আৰু ভাত খাবলৈ মই এতিয়া ভাতৰ পাতত বহিছোঁ এয়া মাংস আৰু এয়া ভাত জহা চাউলৰ আৰু এয়া মানে কি পদিনা মান ধনিয়াৰ আৰু ভেদাইলতাৰ ককৰা লগতে আছে চাটনি জ্বলা দিয়া হৈছে ককৰাৰ লগতে চাটনি একদম টেষ্টি লাগিব চাটনিটো একদম টিপটপ হৈছে মানে একদম ধুনীয়া হৈছে লগতে এইটো দেখিছে একদম জলকীয়াৰ মানে পুৰণা আচাৰ বটল দেখিছে ভাত কেনেকুৱা লাগিব ঠাণ্ডা দিনত জুতি বুটিৰে এসাঁজ দেখিছে একদম জলকীয়া ইয়াৰ দুটোপালমান লৈ ল'লে লগাই খাই আৰু কি লেটেষ্ট লাগিব হৈ গ'ল লেলেটি পৰি গৈছে আইঔ খাওঁ খাওঁৱে লাগিছে গৰম ভাত দেখিছে নাই ভাত উতলি আছে দেখিছে নাই একদম খাওঁ খাওঁ লাগিছে মানে এয়া গৰম পানী লৈ আহিছোঁ একদম খাওঁ খাওঁ লাগি আছে মানে সেই পানী চানী একদম ৰেডি কৰি লৈছোঁ মানে জলকীয়া পুৰিলে পানী লাগিব নাই মজা লাগিব এয়া লৈ লৈছোঁ একদম খাওঁ খাওঁ লাগি আছে আৰু আইটেম আহিবলৈ আহি আছে কিন্তু ৰ'ব পৰা নাই একদম কেনেকুৱা লাগিছে আৰু ফাইনেলি বহি ল'লোঁ মই একদম বহি লৈছোঁ দেখিছে নাই বোলে একদম ভাত খাবলৈ মানে খাওঁ খাওঁ লাগিছে মানে একদম পূৰা খাওঁ খাওঁ লাগিছে মানে মাংস ভাতিটো চাইড কৰি লৈছোঁ ভাতটো একদম